আপোনালোকে যদি টিচিং প্ৰফেশ্যনৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে যেনেকুৱা CTETৰ কাৰণে টেটৰ কাৰণে PGT টিচাৰৰ কাৰণে GT টিচাৰৰ কাৰণে তেনেহ'লে ভিডিঅ'বোৰ নিশ্চয় চাব বলক তেনেহ'লে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আজি ভেৰি ইম্পৰ্টেণ্ট টপিক ডিছকাছ কৰিম টাইপছ অফ এছেছমেণ্ট বহুত ইম্পৰ্টেণ্ট টপিক প্ৰতিটো কম্পিটিটিভ টিচিং কম্পিটিটিভ এক্সামত আহি থাকে টাইপ অফ এছেছমেণ্টৰ আগত তিনিটা ৱৰ্ড মনত ৰাখিব লাগিব যে নাম্বাৰ 1 মেজাৰমেণ্ট নাম্বাৰ 2 এছেছমেণ্ট এণ্ড নাম্বাৰ 3 ইভালুৱেশ্যন এই তিনিটা বেসিক কনসেপ্ট মই শেয়াৰ কৰিম যে মেজাৰমেণ্ট যেটো আছে হেতু কি হ'ব যে গেদাৰিং ইনফৰমেশ্যন ইজ এ কোৱান্টিটিভ ডেসক্ৰিপশ্যন অফ ওয়ানস পারফরমেন্স মনত ৰাখিব যে মেজাৰমেণ্ট জাস্ট ৰিলেটেড টু কোৱান্টিটিভ ডেসক্ৰিপশ্যন এণ্ড কোৱান্টিটিভ ডাটা যেটো সংখ্যাগত বিষয়বিলাক হ'ব যেনেকুৱা হাইট আছে ওয়েট আছে এইবিলাক কি আহিব মেজাৰমেণ্টত আহিব যেনেকুৱা ইয়াতে স্কোৰ কোনো এজন ষ্টুডেণ্টে 78 পাইছে দ্যাট মিন্স মেজাৰমেণ্ট কোনো এজনে কি আছে যে সায়েন্সত 79 পাইছে যেনেকুৱা ইংলিশত 89 পাইছে হেতু যেটো সংখ্যাগত দিক যেটো হ'ব হেতু আহিব মেজাৰমেণ্ট তাৰ পিছত সেকেন্ড কনসেপ্ট আহিব assessment ইয়াতে কি হ'ব কম্পাৰিজন অফ টু অৰ মোর সেট অফ ইনফরমেশন যেতিয়া দুটা বা তিনিটা বিষয়বস্তুৰ লগত যেতিয়া কম্পেয়াৰ কৰা হ'ব কোনো এটা বিষয়বস্তুৰ লগত কোনো এটা বিষয় ইংলিশৰ লগত আসামিজ কোনো এটা যিকোনো দুটা ভেৰিয়েবলৰ লগত যেতিয়া কি কৰা হ'ব কম্পাৰিজন কৰা হ'ব ৰিলেশনশিপ কৰা হ'ব তেতিয়া কি আহিব assessment আহিব আৰু হেকত আহিব যেটো হাইলি হ'ব হেটো ইভালুৱেশ্যনত কি থাকিব মেজাৰমেণ্ট প্লাস এছেছমেণ্ট দুটাই থাকিব যেতিয়া কোনো এটা বিষয়বস্তুৰ ভিতৰত মেজাৰমেণ্ট এণ্ড এছেছমেণ্টৰ ক্যাৰেক্টাৰিষ্টিক্স থাকিব তেতিয়া হেটো ইভালুৱেশ্যন হ'ব আৰু ইভালুৱেশ্যনটো হৈছে ভ্যালু জাজমেণ্ট এণ্ড পাৰফৰমেন্স মনত থাকিব এটো ভ্যালুজ এটো কোৱান্টিটিভ এজ ওয়েল এজ কোৱালিটেটিভ মনত থাকিব ইভালুৱেশ্যনটো হ'ব কোৱান্টিটিভ এজ ওয়েল এজ কোৱালিটেটিভ ইয়াতে স্ট্রাকচার এটা টেবিল বনাই দিছো এটা চাবো যে টেস্ট এটা টেস্টৰ কথা কোৱা হৈছে তাৰ পিছত মেজাৰমেণ্টত কি আহিব এছেছমেণ্টত কি আহিব এণ্ড ইভালুৱেশ্যনত কি আহিব যেনেকুৱা থাৰ্মোমিটাৰৰ ভিতৰত যদি কোৱা হয় 48 ডিগ্ৰী সেলসিয়াস তেতিয়া এটো কি আহিব যে মেজাৰমেণ্টৰ ভিতৰত আহিব আৰু যেতিয়া হেটো বিষয়বস্তুৰ কথা কি ক'ব যে এবভ এভাৰেজ বা বিলো এভাৰেজ বা কোনো এটা বিষয়বস্তুৰ কম্পাৰিজন কৰিছে হেটো কি আহিব এছেছমেণ্ট আহিব আৰু ইভালুৱেশ্যনটো কি আহিব এটো কিমান টেম্পারেচার কিমানখিনি হট কিমানখিনি কুল কিমানখিনি মানে ঠান্ডা হেবিলাক কি আহিব যে ইভালুৱেশ্যন আহিব সেই কাৰণে কোৱা হৈছে যে এটো মেজাৰমেণ্ট যেটো নিউমেৰিক্যাল বা নাম্বাৰছৰ লগত জড়িত এছেছমেণ্টটো হ'ব ইন্টাৰপ্ৰিটেশ্যন মেজাৰ ডাটা ইয়াৰ লগত জড়িত আৰু যেটো ইভালুৱেশ্যন আছে এনালাইসিস জাজমেণ্ট মনত ৰাখিব যেনেকুৱা কোৱেশ্চন পেপাৰৰ কথা কোৱা হলে বা পেপাৰৰ কথা কোৱা হলে বা কোৱেশ্চনৰ কথা কোৱা হলে মেজাৰমেণ্টত কি আহিব যেনেকুৱা 35 নম্বৰ কোৱেশ্চন বা 35 পেপাৰস তাৰ পিছত যদি এটো এছেছমেণ্টত আহি যায় তেনেহলে এটো কেনেকুৱা হৈছে যে ভ্যালু এভাৰেজ আহিছে তাৰ পিছত যদি এটো ইভালুৱেশ্যন কৰা হয় ইভালুৱেশ্যনত এটো কিৱৰ্ড ইউজ হ'ব পোৰ পাৰফৰমেন্স যে এনেকুৱা কৈ কম্পেয়াৰ কৰিব জাস্ট কিৱৰ্ড মনত থাকিব যেনেকুৱা মেজাৰমেণ্ট হেটো ৰিলেটেড টু কোৱান্টিটিভ আৰু যেটো এছেছমেণ্ট ইন্টাৰপ্ৰিটেশ্যন মেজাৰ ডাটা এণ্ড ৰিলেশনশিপ এণ্ড যেটো ইভালুৱেশ্যন আছে এনালাইসিস ভ্যালু জাজমেণ্ট ইমানখিনি মনত ৰাখিলে মেজাৰমেণ্ট এছেছমেণ্ট এণ্ড ইভালুৱেশ্যন কাফি তাৰ পিছত ইয়াতে আহিম ইয়াতে চাবো যে এৰিয়া কেনেকৈ কভাৰ কৰিছে যেটো ইয়াতে আছে মেজাৰমেণ্ট হেটো অকলতকৈ কম এৰিয়া আৰু এছেছমেণ্ট মেজাৰমেণ্টতকৈ অলপ বেছি হেটো আহি যাব এছেছমেণ্ট আৰু অল ওভাৰ যেটো আছে হেটো আহিব ইভালুৱেশ্যনটো প্ৰতিটো দিশত কোৱান্টিটিভ এজ ওয়েল এজ কোৱালিটেটিভ দুটা দিশতে এনালাইসিস কৰা হয় ভ্যালু জাজমেণ্ট কৰা হয় মনত ৰাখিব তাৰ পিছত ইয়াত আলোচনা কৰিম ইয়াতে বহুত ইম্পৰ্টেন্ট টপিক যে ইয়াতে দুটা টপিক মই কম্বাইন কৰি দিছো এটা হৈছে এছেছমেণ্ট ফৰ লাৰ্নিং এছেছমেণ্ট অফ লাৰ্নিং এছেছমেণ্ট এজ লাৰ্নিং এটো প্ৰায় সিটেটত এক্সামত আহি যায় তাৰ লগতে মনত থাকিব ফৰ্মেটিভ সামেটিভ প্লেসমেন্ট এণ্ড ডায়াগনস্টিক ইয়াতে মই একেবাৰে ইজি ফৰ্মেটত মই বুজাই দিম আপোনালোকে নোটস কৰি ৰাখিব কিৱৰ্ড বিলাক ৰাখিব যে নাম্বাৰ 1ত কি আছে যে এছেছমেণ্ট ফৰ লাৰ্নিং যেটো এছেছমেণ্ট ফৰ লাৰ্নিং আছে হেটো ৰিলেটেড কৰিব যে আপোনালোকে ৰিলেটেড কৰিব ফৰ্মেটিভ এছেছমেণ্টৰ যিমানখিনি ক্যাৰেক্টাৰিষ্টিক্স আছে অল আৰ ৰিলেটেড টু এছেছমেণ্ট ফৰ লাৰ্নিং মনত ৰাখিব যেটো 4 আছে 4 that means formative মনত থাকিব 4 that means formative যে 4 ৰ যেটো ক্যাৰেক্টাৰিষ্টিক্স আছে মানে অ্যাসেসমেন্ট ফৰ লাৰ্নিং ৰ যেটো ক্যাৰেক্টাৰিষ্টিক্স আছে বা যিমানখিনি কনসেপ্ট আছে সকলোবিলাক ৰিলেটেড কৰিব ফৰ্মেটিভ অ্যাসেসমেন্ট কেতিয়াবা যদি কোৱেশ্চন আহে যে ফৰ্মেটিভৰ ক্যাৰেক্টাৰিষ্টিক্স আহি গৈছে কিন্তু ফৰ্মেটিভ আপোনালোকে পঢ়া নাই
কিন্তু এছেছমেণ্ট ফৰ লাৰ্ণিঙৰ কনচেপ্টটো মনত আছে জাষ্ট ৰিলেটেড কৰি সেইটোৰ কেৰেক্টাৰিষ্টিক্সবিলাক তাতে এড কৰি দিব হৈ যাব কাৰেক্ট আনসাৰ আৰু নাম্বাৰ 2 আহিব এছেছমেণ্ট অফ লাৰ্ণিং যেটো এছেছমেণ্ট অফ লাৰ্ণিং হেটো ডাইৰেক্টলি ৰিলেটেড কৰিব সামেটিভ এছেছমেণ্ট মনত ৰাখিব এছেছমেণ্ট অফ লাৰ্ণিং ৰিলেটেড টু সামেটিভ এছেছমেণ্ট তাৰ পিছত আহিব এছেছমেণ্ট এজ লাৰ্ণিং যেটো সেলফ এছেছমেণ্ট যেতিয়া নিজে নিজৰ এছেছমেণ্ট কৰিব নিজে নিজৰ ভ্যালু জাজমেণ্ট কৰিব হেটো কি আহিব এছেছমেণ্ট এজ লাৰ্ণিং মনত থাকিব তিনিটা কনসেপ্ট ভেৰি ইম্পৰ্টেন্ট Number 1 assessment for learning, number 2 assessment of learning, and number 3 assessment as learning. Assessment for learning related to formative and assessment of learning related to summative and assessment as learning related to self assessment. Tar pisot ahibo number 4 placement assessment and number 5 diagnostic assessment. Tanahole bolok ei charita ei pasta ami hokole details discuss koru. First, assessment for learning ইয়াৰ পৰা মই জাস্ট কিওয়াৰ্ড বিলাক ডিসকাস কৰিম আৰু এক্সামত তেনেকুৱা কৈ কোৱেশ্চন আহিব মনত ৰাখিব assessment for learning বা formative assessment এটো ৰিলেটেড কৰিব কিওয়াৰ্ড বিলাক এটো হাইলাইট কৰিব যে ওয়ান গোইং assessment এটো মনত ৰাখিব যেটো ওয়ান গোইং শব্দ থাকিব মনিটৰিং শব্দ থাকিব হেটো formative assessmentৰ ভিতৰত হৈ যাব বা হেটো assessment for learningৰ ভিতৰত আহিব মনত ৰাখিব কিওয়াৰ্ড বিলাক ওয়ান গোইং প্ৰসেস যেটো চলি আছে যেটো কন্টিনিউয়াসলি ইভালুয়েশন হৈ আছে and that allows teacher to monitor student on day-to-day basis of modify their teaching. A modify their teaching এইটো এটা কিওয়ার্ড হ'ব assessment for learning বা formative assessment মনত ৰাখিব এটা হৈছে ongoing process এটা হৈছে modify their teaching and based on the student need to successful তাৰ পিছত আহিব যে ইয়াতে specific feedback মনত ৰাখিব এটো very important প্ৰায় কোৱেশ্চন দি থাকে assessment for learning বা formative assessment এটা specific এটা high standard কিওয়ার্ড হৈছে specific feedback শব্দটো থাকিব তাৰ পিছত মেক জাজমেন্ট এডজাস্টমেন্ট দেয়াৰ লাৰ্নিং এটো মনত থাকিব মেক এ এডজাস্টমেন্ট এটো এটা কিওয়াৰ্ড হয় তাৰ পিছত ইয়াতে চাব যে ডান থ্ৰুআউট দা কোর্স আৰু তাৰ পিছত আহিব আইডেন্টিফাই গ্যাপস দা ইমপ্ৰুভিং এটো এটা very important কিওয়াৰ্ড যে অ্যাসেসমেন্ট ফৰ লাৰ্নিং এটো ইমপ্ৰুভ লাৰ্নিং বা কন্টিনিউয়াস লাৰ্নিং আহিব যেনেকৈ অনগোইং ফিডব্যাক এন্ড ফোকাস অন প্ৰসেসৰ ভিতৰত ফোকাস কৰিব প্ৰসেসটো এটোৰ ভিতৰত আহিব যিমানখিনি মই ওয়াৰ্ড কৈছো ইমানখিনি ভিতৰত এক্সামৰ ভিতৰত চাব পাৰিব যে ফৰ্মেটিভ অ্যাসেসমেন্ট আহিলে এইবিলাক কিওয়াৰ্ড দেখিবই পাব মনত থাকিব অনগোইং প্ৰসেস ফিডব্যাক মনিটৰিং কন্টিনিউয়াস এন্ড কম্প্ৰিহেনসিভ ইভালুয়েশন এর ভিতৰত আহি যাব ফিডব্যাক ইয়াত আহি যাব ইয়াতে ইমপ্ৰুভিং লাৰ্নিং প্ৰসেস আহিব ইমিডিয়েট ফিডব্যাক আহিব এইবিলাক মনিটৰিং আহিব ম্যানেজমেন্ট আহিব প্ৰসেস আহিব এইবিলাক আহিব অ্যাসেসমেন্ট ফৰ লাৰ্নিং বা মানে ফৰ্মেটিভ অ্যাসেসমেন্ট ওকে এটা মনত থাকিব এতিয়া নাম্বাৰ 2 assessment of learning যেটো আছে হেটো সামেটিভ এটা আগতে ডিসকাস কৰিছো ইয়াতে চাব যে assessment of learning বা সামেটিভ assessmentৰ কিওয়াৰ্ড আছে এটা snapshot in the time of lets the teacher and student and their parents know how well each student to complete learning task এটা very important কিওয়াৰ্ড কোনো এটা বিষয়বস্তু ফাইনালাইজ যেতিয়া কৰা হ'ব হেটো কি হ'ব যে সামেটিভ ইভালুয়েশন বা সামেটিভ অ্যাসেসমেন্ট হ'ব সামেটিভ যেনেকৈ ইয়াতে কি আছে যে কমপ্লিট লাৰ্নিং টাস্ক মনত ৰাখিব কমপ্লিট লাৰ্নিং টাস্ক তাৰ পিছতে আহিব যে প্ৰভাইডিং ইনফৰমেশন এবাউট ষ্টুডেন্ট এচিভমেন্ট ইয়াতে এচিভমেন্ট শব্দটো দেখিব পাব যে এচিভমেন্ট এটো কি আহিব সামেটিভৰ ভিতৰত আহি যাব তাৰ পিছত টু ডিটাৰমাইন ষ্টুডেন্টস এচিভমেন্ট গ্ৰেডিং পাৰপজ এটো মনত ৰাখিব যে যেটো ঠাইত গ্ৰেডিং পাৰপজ বা গ্ৰেডিং সিস্টেম শব্দটো দেখিবলৈ পাব তেতিয়া ৰিলেটেড কৰিব সামেটিভ অ্যাসেসমেন্ট বা অ্যাসেসমেন্ট অফ লাৰ্নিং তাৰ পিছত আহিব যে মেইনলি ফোকাস অন কগনিটিভ নলেজ বেসড অন স্কোরস এন্ড রাইটিং আউটপুট এটো কি হল লগত জড়িত আউটপুট ইয়াতে মানে এন্ড অফ দা রেজাল্ট থাকিব পাৰে আউটপুট অফ দা রেজাল্ট থাকিব পাৰে রাইটিং আউটপুট থাকিব পাৰে এইবিলাক শব্দ যদি দেখিবলৈ পায় হেটো মনত ৰাখিব অ্যাসেসমেন্ট অফ লাৰ্নিং নাইবা সামেটিভ অ্যাসেসমেন্ট মনত ৰাখিব এইবিলাক end of the semester যেতিয়া সেমিস্টাৰ কোন এজন ষ্টুডেন্টে সেমিস্টাৰ পঢ়া পঢ়ি আছে সেমিস্টাৰৰ যেতিয়া ইউনিট টেস্ট দি আছে হেটো হ'ব ফৰ্মেটিভ কিন্তু যেতিয়া সেমিস্টাৰৰ ফাইনাল এক্সামিনেশন দি থাকিব হেটো কি আহিব সামেটিভ আহিব
এটো ডেসক্ৰিপটিভ এনালাইসিস আহিব মনত ৰাখিব ডেসক্ৰিপটিভ এনালাইসিসৰ ভিতৰত আহি যাব এটো তাৰ পিছত জাজিং ষ্টুডেন্ট এচিভমেন্ট যেটো আগতে কৈছো এচিভমেন্ট এন্ড বাট অলসো ইফেক্টিভনেস অফ দা টিচিং এন্ড কাৰিকুলাম যেটো এন্ড অফ দা ৰিজাল্টৰ ভিতৰত আহি যাব তেনেহলে দুটা কনসেপ্ট হৈ গল এটা হৈছে ফৰ্মেটিভ আৰু এটা হৈছে সামেটিভ এটা নেক্সট assessment as learning যেটো self assessment তো এটো কি হয় assessment as learning or self assessment এটো আহিব যে through this process student able to learn about themselves as learner and become aware to how they learn become metacognition very important keyword metacognitive বা metacognition আৰু এই metacognition বা metacognitive মই keyword কৈ দিছো এই keyword to লিখি ৰাখিব metacognition that means thinking about thinking মনত ৰাখিব thinking about thinking বা thinking about on self যেতিয়া নিজৰ লগত নিজে চিন্তা কৰিব নিজৰ মনৰ লগত নিজে ডিসিশন কৰিব হেতু কি আহিব মেটা কগনিটিভ এটো কিহৰ লগত ডিল কৰিব অ্যাসেসমেন্ট মেটা কগনিশনৰ লগত ডিল কৰিব কাৰণ অ্যাসেসমেন্ট এজ লাৰ্নিং ইজ এ হায়াৰ অৰ্ডাৰ ভ্যালু জাজমেন্ট মানে নিজে নিজক জাজমেন্ট কৰিব নিজে নিজে ৰিফ্লেক্ট কৰিব তেতিয়া কি আহিব অ্যাসেসমেন্ট এজ লাৰ্নিং বা সেলফ অ্যাসেসমেন্ট আহি যাব student reflect on their own work এটো কৈছো যে রিফ্লেক্ট ওয়ার্ডটো কিহৰ লগত থাকিব এছৰ লগত থাকিব যে work and regular basis এটো regular basis আহিব usually through the self and peer assessment কি হ'ব পাৰে self and peer assessment হ'ব পাৰে and decided what their next learning will be আৰু হ'ব পাৰে যে তেওঁৰ next processটো কি হ'ব তেনেহলে মনত ৰাখিব তিনিটা কনসেপ্ট assessment for learning assessment as learning and assessment of learning তাৰ পিছত আহি যাব প্লেসমেন্ট অ্যাসেসমেন্ট দুটা তিনিটা কিওয়ার্ড মনত ৰাখিব প্লেসমেন্ট অ্যাসেসমেন্ট আর ইউজ টু প্লেস যেতিয়া কোনো এটা প্লেসৰ কাৰণে কোনো এটা এৰিয়াৰ কাৰণে কোনো এটা পজিশনৰ কাৰণে যেতিয়া টেস্ট লোৱা হ'ব স্টুডেন্ট ইনটু এ কোর্স এন্ড কোর্স লেভেল এন্ড একাডেমিক প্রোগ্রাম ফর দিস রিজন প্লেসমেন্ট অ্যাসেসমেন্ট ইজ দ্য অ্যাডমিনিস্ট্রেটেড বিফোর দ্য কোর্স অর প্রোগ্রাম বিগিন যেতিয়া কোনো এটা বিষয়বস্তু আৰম্ভ হোৱাৰ আগতে হেইটো বিষয়বস্তুৰ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে হেইটো সিলেকশন কৰিবৰ কাৰণে কোনো এটা টেস্ট লোৱা হ'ব হেইটোই হ'ব প্লেসমেন্ট অ্যাসেসমেন্ট বা কোনো এটা স্টুডেন্টে মাস্টাৰ ডিগ্ৰী কাৰণে কি কৰিব যে ইউনিভাৰ্সিটি সিট লবৰ কাৰণে যেতিয়া টেস্ট দিবলৈ যাব হেইটো হ'ব প্লেসমেন্ট অ্যাসেসমেন্ট বা কোনো এজন ব্যক্তিয়ে জবৰ কাৰণে ইন্টাৰভিউ দিবলৈ যাব টেস্ট দিবলৈ যাব কোনো এটা এক্সাম দিব যাব হেইটো কি হ'ব প্লেসমেন্ট অ্যাসেসমেন্ট মনত ৰাখিব এক্সাম্পল এন্ট্ৰেন্স টেস্ট এটো মনত ৰাখিব এন্ট্ৰেন্স টেস্ট ইজ এ প্লেসমেন্ট অ্যাসেসমেন্ট এন্ড এন্ট্ৰি পারফরম্যান্স বুলি কোৱা হয় এটো কি বুলি কোৱা হয় এন্ট্ৰি পারফরম্যান্স এই সৰু সৰু কিওয়ার্ড বিলাক মনত ৰাখিব বাকি একো নালাগে জাস্ট পেডাগজিত কিওয়ার্ড মনত ৰাখিব কিওয়ার্ডৰ ওপৰত কোৱেশ্চন আৰু প্ৰতিটো কোৱেশ্চনৰ ভিতৰত কিওয়ার্ড সোমাই থাকিব আৰু হেই কিওয়াৰ্ডৰ লগত এটো মিলাই কিনি কোৱেশ্চন সলভ কৰিব 100% 30ৰ ভিতৰত 30 পাব যদি ভালভাৱে কিওয়ার্ড ধৰিব পাৰে কাৰণ pedagogy বহুত ইজি হয় and tricky হয় যে প্লেসমেন্ট অ্যাসেসমেন্ট ইজ দ্য প্রসেস অফ অ্যাসেসমেন্ট টেস্ট এন্ড মেজারমেন্ট স্কিল প্রফিসিয়েন্সি এটো মেজারমেন্ট কৰিব লাগে এটো যে কোন এজন ব্যক্তিক যেটো পজিশনত সিলেকশন কৰা হ'ব হেইটো পজিশনৰ কাৰণে তেওঁৰ স্কিল বা তেওঁৰ প্ৰফিসিয়েন্সি তেওঁৰ কোৱালিটি তেওঁৰ এবিলিটিজ কেনেকুৱা আছে যেনেকুৱা ৰিডিং ৰাইটিং ম্যাথমেটিক্স এইবিলাক ফৰ পারপাস অফ অ্যাসিস্টিং এন্ড এন্টারিং কলেজ স্টুডেন্ট টু সিলেক্ট এপ্রোপ্রিয়েট বিগিনিং কোর্স কোন এটা ছাত্র ছাত্রী কলেজত এডমিশন দিয়াৰ আগতে হিয়তক টেস্ট লৈ হিয়তৰ স্কিল কেনেকুৱা হিয়তৰ কোৱালিটিজ কেনেকুৱা তেনেকুৱা ধৰণৰ টেস্ট কি আহি যাব প্লেসমেন্ট অ্যাসেসমেন্ট এটো মনত ৰাখিব তাৰ পিছত আহিব ডায়াগনস্টিক অ্যাসেসমেন্ট এটো প্ৰায় কোৱেশ্চন দি থাকে ডায়াগনস্টিক অ্যাসেসমেন্ট কি হ'ব ইট ইজ মেইন পারপাস টু আইডেন্টিফাই স্ট্রেংথ এন্ড উইকনেস অফ দি স্টুডেন্ট টু ভেরি ইম্পর্টেন্ট কিওয়ার্ড মনত ৰাখিব ডায়াগনস্টিক অ্যাসেসমেন্টত কোনো এজন ব্যক্তিৰ স্ট্রেংথ বা কোনো এজন ব্যক্তিৰ উইকনেস দেখা হয় যে কোনো এটা ক্লাছৰুমৰ ভিতৰত যেতিয়া ছাত্ৰ ছাত্ৰীসকলক টেস্ট কৰা হ'ব যে কোনবিলাক ছাত্ৰ এক্সেপশনাল হয় কোনবিলাক ডিসএবিলিটিজ হয় কোনবিলাক স্ট্রেংথ হয় কোনবিলাক উইকনেস হয় কোনবিলাক স্লো লার্নার্স হয় যেতিয়া হেইটোৰ কাৰণে যেতিয়া অ্যাসেসমেন্ট কৰা হ'ব হেইটো হ'ব ডায়াগনস্টিক অ্যাসেসমেন্ট আৰু ইয়াতে মনত থাকিব যে প্লেস দেম টু প্ৰপাৰ কোর্স এন্ড ইউনিট অফ দ্য স্টাডি এন্ড ডায়াগনস্টিক অ্যাসেসমেন্ট ইজ দ্য ফর্ম অফ প্রি অ্যাসেসমেন্ট এইটো কি হয় pre-assessment that allow to teacher to determine student individual strength যে এটো টেস্ট কৰা হয় কোনজন ছাত্ৰ বা কোন এটা ক্লাস লব বা কোন এটা কোর্স স্টার্ট কৰিব হে কোর্সৰ কাৰণে কোনবিলাক ছাত্ৰ ছাত্ৰী উইকনেস আছে স্ট্রেংথ আছে হে সকলক ডিভাইড কৰি হিয়তক স্পেসিফিক ভাবে ইন্ডিভিজুয়াল এডুকেশন প্ল্যান কৰি হিয়তক গাইডেন্স দিয়া হ'ব
weakness, knowledge and skill prior to instruction to primarily used to diagnose student difficulties and guide lesson and curriculum planning হিহঁতৰ কাৰণে curriculum planning বেলেগ হ'ব যদি solo learners হয় হিহঁতক তো advanced learner লগত শিক্ষা দিয়া নাযাব আৰু ইয়াতে কি হ'ব যে এটো কি বুলি কোৱা হয় ডায়াগনস্টিক টেষ্ট ইজ এ কাৰেক্টিভ ইন নেচাৰ মনত ৰাখিব যে ডায়াগনস্টিক টেষ্ট কিহৰ কাৰণে কৰা হয় কোন এজন ব্যক্তিৰ এটা বিষয়বস্তু দুৰ্বলতা আছে বা স্লো আছে বা উইকনেস আছে হেটো সংশোধন কৰিবৰ কাৰণে ডায়াগনস্টিক অ্যাসেসমেন্ট কৰিব লাগে এটো ইট ইজ মোৰ কম্প্ৰিহেনসিভ এটো মোৰ কম্প্ৰিহেনসিভ হ'ব এন্ড আইডেন্টিফাই দা লাৰ্নিং ডিফিকাল্টিজ ষ্ট্ৰেংথ উইকনেস এন্ড আনসলভড বাই ফৰ্মেটিভ টেষ্ট এটো ফৰ্মেটিভ টেষ্টৰ ভিতৰত চেক কৰা হয় ফৰ্মেটিভ টেষ্টৰ ভিতৰত ইয়াতে ডায়াগনস্টিক এণ্ড অ্যাসেসমেন্ট ডায়াগনস্টিক অ্যাসেসমেন্ট কৰা হয় এটো মনত ৰাখিব যে ইয়াতে বেসিক্যালি কি দেখা হ'ব এজন ছাত্ৰ ছাত্ৰীৰ সফলতা দুৰ্বলতা মেৰিট ডিমেৰিট হেটো বিষয়বস্তু কিমানখিনি নলেজ আছে কিমানখিনি স্কিল আছে হেবিলাক টেষ্ট কৰিবৰ কাৰণে ডায়াগনস্টিক অ্যাসেসমেন্ট দেখা হয় যে আজি ইমানখিনি আলোচনা কৰিছে পিছত আকৌ ইম্পৰ্টেন্ট থিওৰিজ বিলাক ডিসকাস কৰিম ইন্টেলিজেন্স থিওৰিজ আছে লাৰ্নিং থিওৰিজ আছে এইবিলাক আপোনালোকে যদি মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিব আৰু লগতে আপোনালোকৰ কোনবিলাক টপিকত প্ৰবলেম হৈ আছে ৰিলেটেড টু সিডিপি কমেন্ট কৰিব মই যিমানখিনি পাৰো হেল্প কৰিম আৰু আপোনালোকৰ ভিতৰত যদি কোনোবা এডুকেশনত নেটৰ কাৰণে প্ৰিপাৰেচন কৰি আছে জিআৰএফৰ কাৰণে প্ৰিপাৰেচন কৰি আছে তেনেহলে মোৰ ইমেইলত কি কৰিব মেসেজ কৰিব বা কোনো এটা মানে information পঠাব মই যিমানখিনি পাৰো হেল্প কৰিম ওকে থ্যাংক ইউ ফৰ ওয়াচিং stay happy and enjoy learning thank you everyone